বহুত দিন পাওঁ আৰু ইণ্ডিয়াৰ খেল আছিলে আজি যা এবাৰ পানী যদি জমি থাকে নহয় গেল আৰু ৰাস্তা কি কৰা যায় ইয়াতে পানীয়ে নাই ইয়াতে এইটো কি কালা পাহাৰ বজাৰ না কালা পাহাৰ এইটো লোকৰ যোৱা ৰাস্তা পানীয়ে নাছিলে ইয়াতে মাই গড চলিবিলাক দোকান চোকান সব নষ্ট হয়েছে এতিয়া পানী উঠিব দোকানত সোমাই যাব বৰষুণ পানী দিয়া নাই দেই দেখা নাই দেই